Hello friends, hi, this is Zoyter from Dikhow. Mane etia apunalukok dekhoaisu je Dikhow ji bhoyabohota pani pani kor paise hi dekhise pani kor paise aru matro 2-3 second ase matro 2-3 minutor pisot hoytu etu par buile hoytu Dikhow ekhon sampurno rupe pray 4-5 khon gaon dhongkho kori mane koral gra hole theli dibo. So friends, apunalukok gutei drishyo tu eta mane full স্ক্রিনতে মানে Dikhow খনৰ যি ভয়াবহ পৰিস্থিতিটোৰ বিষয়ে আপোনালোকক দেখাইছো। এইটো এটা হাবিৰ মাজত এটা সংলগ্ন ৰাস্তা আছে। এই ৰাস্তাটো যদি অকণমান দেৰি পিছত বুৰ হৈ গুচি যায় তেতিয়া হলে হয়তো Dikhow পানী ইমান ভয়াবহ ৰূপে ভাহি আহিছে যে হয়তো মানে ধ্বংসৰ মুখলৈ হয়তো ঠেলি দিব অলপমান হয়তো ইয়াৰ ছবিখন হয়তো যদি পানীটো ৰৈ যায় তেতিয়া হলে হয়তো স্তব্ধ হ'ব আৰু যদি সম্পূৰ্ণৰূপে পানীটো নিয়ন্ত্ৰণ নহয় এতিয়াও মই দেখি আছো যে অলপ দেৰি আগৰ পৰা ইয়াত ৰৈ আছো যিহেতু মই চাই আছো যে ইয়াৰ পানী সম্পূৰ্ণৰূপে বাঢ়ি আছে ধাৰাসাৰ বৰষুণ হৈছে পাহাৰ পাৰ নদী আহিছে নদীয়ে সুতন্য দুখত মানে বেলেগ ধৰণে এটা ৰূপ লৈছে গতিকে সো ফ্ৰেণ্ডছ এটা কথা ক'ব বিচাৰিছোঁ যে যদি এনেকৈ যদি আৰু 5 মিনিটমান পানী বাঢ়ি থাকিব লগা হয় তেতিয়াহ'লে হয়তো মানে প্ৰায় 4-5খনমান গাঁও মানে ধ্বংসৰ মুখলৈ যোৱাটো প্ৰায় সুনিশ্চিত হৈ পৰিছে আৰু গতিকে সদাশয় ৰাইজক এই ভিডিঅ'টো যিসকলে চাই আছে তেখেতলোকক হয়তো নাজিৰ আশে পাশে যিবিলাক মানুহলৈ এই ভিডিঅ'টোৰ জৰিয়তে অনুৰোধ জনোৱা হ'ল মানে পানী বাঢ়িলে যিকেইটা সতৰ্ক এলাৰ্ট থাকে সেই সতৰ্ক এলাৰ্টকেইটা তেওঁলোকে হয়তো মানে আগতীয়াকৈ প্ৰস্তুত হৈ থাকিব লাগে কাৰণ সেইটো সময়ত হয়তো তেওঁলোকে সেই সুযোগ নাপাব পাৰে সো ফ্ৰেণ্ডছ Dikhow-খনৰ গোটেই পৰিস্থিতিটো আপোনাক দেখাইছোঁ যে Dikhow-এ কেনেকুৱা এটা ভয়াবহ ৰূপ লৈছে চক চাৰিওফালে চক এটা পৰিস্থিতি দেখিছে প্ৰায় বুৰু বুৰু হৈ আছে মানে পানী উঠু উঠু হৈ আছে দেখিছে চাৰিওফালে Dikhow যি তাণ্ডৱ লীলা দেখিছে আপোনালোকে এইটো এটা ৰাস্তা হৈছে এই ৰাস্তাটো প্ৰায় গছবিলাক প্ৰায় ডুবি গৈছে এই ৰাস্তাটো এডোখৰ হয়তো আৰু কিছু সময় পিছত হয়তো Dikhow পানী যিটো ভয়াবহ গতিত মানে ই মানে বাঢ়ি আহিছে হয়তো এই ৰাস্তাটো ছিগিবলৈ আৰু বেছি সময় নাই হয় তোমাৰ মই ফেৰখন দি থৈ বুলি ইমান
No, I'm not agree with that. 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 I'm not agree with that